দেউতা কি এয়া আমাৰ ল'ৰা ভীমকলৰ জুচ খাই আছে। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এইপিনে বিছনা ঠিক কৰিবলৈ লৈছোঁ। ল'ৰা শুই উঠিছেহে, দেউতাকে অকণমান উলিয়াই নিছে। তেতিয়া মই হেৰি কৰি আহিলোঁ, গা ধুলোঁ আৰু চুলি চেম্পু কৰিলোঁ। চেম্পু কৰি এতিয়া এয়া এইখিনি গৰম পানী খাবলৈ লৈছোঁ। ৰাতিপুৱা সদায় গৰম পানী খাওঁ আৰু গৰম পানী খাই বিছনাখন ফাৰ্ষ্টতে ঠিক কৰি লওঁ বুলি ভাবিছে, যিহেতু ল'ৰাক উঠাই নিছে। তাৰপিছত যাম পাকঘৰলৈ। চ' সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক, কি কৰোঁ কি নকৰোঁ দেখাই থাকিম দিনটোত। কি খাই আছা তুমি? তুমি কি খাই আছা গোসাঁই? হোমমেড চেলেক্স খাই লৈ হামু যাবা দেই। মোৰ ঢেৰ কাম আছে, মোৰ কাপোৰ ধুব কাম আছে, ঢেৰ কাম আছে দেই। মাছ আৰু নৰসিংহ বনাম। নৰসিংহখিনি পিচিব লাগে মই মিক্সিত। আনপিনে মোৰ ঢেৰ কাপোৰ ধুবলৈ আছে, সেই কাপোৰবিলাক ধুবলৈ গৈ ল'ৰা শুলেহে কৰিব পাৰিম। আৰু লগতে এইপিনে একদম কাপোৰ কালিয়ে মানে বহুত কাপোৰ ধুইছিলোঁ, যিহেতু পৰহি আমি ফুৰি আহিছোঁ। গতিকে ঢেৰ কাপোৰ কানি ওলাইছে, ল'ৰাক, দেউতাকৰ, মোৰ গোটেই তিনিওটাই কালি তিন কাপোৰ ধুইছোঁ। ধুই মেলি দেৰি হ'ল ধুওঁতে মানে 2টা বাজিলে। তাৰপিছত আধা শুকোৱা হ'ল, তো ৰাতি ফেনৰ বতাহত মেলি থৈ দিলোঁ। ধুনীয়াকৈ শুকাই গ'ল। সেইখিনি এতিয়া ডিচিপ্লিন কৰিব লাগে, আলনাত থ'ব লাগে। তো ঢেৰ কাম আছে। আজিও অকণমান কাপোৰ তিয়াই থৈছোঁ, সেইখিনিও ধুব লাগে। চ' এতিয়া ল'ৰাক খুৱাই মেলি টোপনি নিয়াই লোৱা আগতীয়াকৈ। আমাৰ ঘৰটো আজি ইমান পোহৰ আহি আছে, খিৰিকীবোৰ খোলা হৈ আছে যে বহুত পোহৰ আহি আছে ন গোসাঁই? এইটি আমাৰ গোসাঁই, এইটি আমাৰ গোসাঁই এইটি খাই আছে, মুখত লাগি আছে। এইপিনে মোৰ বিছনা ঠিক কৰা হৈ গ'ল। লগতে ল'ৰাক হোমমেড চেলেক্স খুৱাই দিলোঁ। ল'ৰা টোপনি গ'ল। এতিয়া ল'ৰাক ধুনীয়াকৈ শুৱাই দিলোঁ। শুৱাই দি এইপিনে যিবোৰ যোৱাকালি কাপোৰ ধুই ৰাখিছিলোঁ, কাপোৰবোৰ ধুনীয়াকৈ আলনাত সামৰি দিলোঁ। এয়া আলনা সামৰাও হৈ গ'ল মোৰ। এইপিনে মই ধুনীয়াকৈ ৰুমটো ক্লিন কৰি ল'লোঁ। ল'ৰা শুওঁতে এপাহ ফুল এই চুকত ৰাখিছোঁ। তাৰপিছত আকৌ এইখন টেবুলত ল'ৰাৰ খেলা বস্তু আছে চব প্লাষ্টিকৰ টেবুলখনত, কাৰণ সি এতিয়া শুই আছে বুলি মই ধুনীয়াকৈ ৰাখি দিলোঁ টেবুলৰ ওপৰত। আকৌ উঠাৰ লগে লগে নমাই দিব লাগিব। আৰু এইখিনি ফুল আনিছিলে মানে কি অনলাইনৰ পৰা। এখন ৱাল খালী আছিল, সেইকাৰণে আকৌ আমাৰ ফুৰিব যোৱা ফটোবোৰ এনেকৈ লগাই থোৱা গৈছে। এই ভাটৌ চৰাইযোৰ মই হাতেৰে বনাইছিলোঁ, নেটত ঊলেৰে। তাৰপিছত আকৌ এইপাহ ফুল আমাৰ এনিভাৰ্চেৰিত উঠিছিলে। আৰু ফুলৰ টাবটো মই আনিছিলোঁ হেৰিৰ পৰা, মিছ'ৰ পৰা। এইপিনে এতিয়া ধুনীয়াকৈ ৰাখিছোঁ। অলপ পিছত ল'ৰা উঠাৰ লগে লগে চব খেলি মেলি কৰি দিব। এইপিনে আমাৰ ফুৰিব যোৱা, দিল্লীত ফুৰিব যোৱা ফটো আছে এইবোৰ। আকৌ সেইটো ফুলৰ টাবটো 2টা আনিছিলোঁ, ফুলৰ টাব আৰু ফুলপাহ আমাৰ এনিভাৰ্চেৰিত উঠা আছিলে। লগতে এইকেইপাহ ফুলো আমাৰ এনিভাৰ্চেৰিত উঠা আছিলে। টাবটো কিনা বাৰু, এইটো ফুল কিনা হয়। এইটো চুকত মোৰ কেমেৰা ষ্টেণ্ডডালতে ৰাখি থৈছোঁ। আকৌ এয়া আমাৰ বিয়া ফটো চাফা কৰা আছে এই শ্ব'কেছটো। বাকী বাছ হৈ গ'ল আমাৰ ৰুম ক্লিন ল'ৰা শুই থাকোঁতে। এইপিনে এয়া পাকঘৰত মই গাখীৰ গৰম কৰিলোঁ, খালোঁ যেনিবা গাখীৰ। তাৰপিছত এয়া মোৰ নৰসিংহৰ আঞ্জা হৈ গ'ল, নৰসিংহ আৰু মাছৰ আঞ্জা। এয়া মাছ নৰসিংহ আৰু মাছৰ আঞ্জা হৈ গ'ল। অলপে বনাইছোঁ দুপৰীয়া খোৱাৰ কাৰণে। এতিয়া বাৰু খোৱা নহয়, অলপ দেৰিকৈ খোৱা হ'ব। বনাই ৰাখিছোঁ। আৰু এইপিনে ভাত বনালোঁ। আৰু এইপিনে হেৰিখন ডাইনিংখন ঠিক কৰিবলৈ আছে। বাচনবোৰ খেলি মেলি হৈ আছে, ভাত বনাই থোৱা। তো ডাইনিংখন ঠিক কৰিব লাগিব। আৰু ইয়াৰ এটা ডালহে অনা গৈছিলে। তাৰপিছত এই পানী ভৰাই বটলটোতে ৰাখি থ'লোঁ। আৰু ইয়াত দেখিছেনে শিপা ওলাই গ'ল, ইমান শিপা ওলাই গ'ল। কাপোৰখিনি ধুবলৈ আহিলোঁ এতিয়া। আৰু আছে 1 দিনমান, বহুতখিনি কাপোৰ আছে। ল'ৰা কাপোৰখিনি আগতীয়াকৈ ধুই লওঁ। এতিয়া মোৰ গোটেইখিনি কাপোৰ ধোৱা হৈ গ'ল। ৰাতিপুৱাও বৰষুণ পৰিছিল আৰু ৰাতিও বৰষুণ পৰিছিল। আৰু এতিয়াও আকাশখনলৈ চাওকচোন, ক'লা ক'লা হৈ আছে, মানে বৰষুণ আহোঁ আহোঁ হৈ আছে। তথাপিও যদি পানীখিনি গুচি যায়, তেনেহ'লে ভিতৰতে ফেনৰ বতাহত মেলি দিলেও শুকাব, যোৱাকালি কাপোৰখিনিৰ নিচিনা। আৰু যেতিয়া সৰু ল'ৰা ছোৱালী থাকে, তেতিয়া সদায় কাপোৰ ধুবলৈ ওলায়। আৰু সদায় মই একোপা কাপোৰ ধুব লাগে। এয়া আজি 2-3 কাপোৰ ধুইছোঁ। এয়া ল'ৰা কাপোৰ, মিষ্টাৰ কাপোৰ, মোৰ কাপোৰ গোটেই।
এইপিনে মই বনাবলৈ আহিছোঁ ল'ৰাৰ কাৰণে ভীমকলৰ জুচ। মিক্সিত পিচি জুচ বনোৱা নাই, মিক্সিটো অলৰেডি নৰসিংহ পিচা হৈ আছে। সৰু বাতিটোত বাৰু, জুচ বাতিটোত নহয়, কিন্তু হ'লেও মই ভাবিছোঁ মানে গুটিও পিচা যাব, সেইটো কাৰণে মানে মই এই চেকনিখনতে এনেকৈ চেকি দিছোঁ। এই ওলোৱা আৰম্ভ হৈছে, ধুনীয়া মিঠা। আৰু মায়ে দি পঠিয়াইছিলে ঘৰৰ পৰা নাতিনীয়েক মৰমতে জুচ বনাই খুৱাবা বুলি। তোক যোৱাকালি এটা খোৱালোঁ, আজি এইটো এয়া জুচ বনাই আছোঁ, আৰু এটা আছে অহা কাইলৈ খুৱাম। এতিয়া আমাৰ ল'ৰা টোপনি মাৰি সাৰ পালে, মোৰো কামখিনি হ'ল গোটেইখিনি, আৰু এতিয়া ল'ৰাক ভীমকলৰ জুচ বনাই আনি খুৱাই আছোঁ। দেউতা কি এয়া আমাৰ ল'ৰা ভীমকলৰ জুচ খাই আছে। তো এতিয়া তাক এইখিনি খুৱাই দিওঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকৰ কমেণ্ট আৰু লাইকৰ বহুত বেছি প্ৰয়োজন, মৰমৰ বহুত বেছি প্ৰয়োজন আমাক। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰিব। নতুন এটি ভিডিঅ'ৰ সৈতে, নতুন এটি ৰাতিপুৱাৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই। বাই কৈ দিয়া গোসাঁই, বাই কৈ দিয়া। আৰু ইফালে মোৰ চুলি চেম্পু কৰা তিতাই হৈ আছে, শুকালে ল'ৰাক খেলিবলৈ বহাই দি চুলিখিনি আঁচুৰি ল'ব লাগিব। গোসাঁই এইফালে বাই কৈ দিয়া। বা নেক্সট ভিডিঅ'ত লগ পাম।